Hi, namaskar. Welcome back to my YouTube channel. So guys, is অলগি ভিডিও হ'বলৈ গৈ আছে কাৰণ আজি সুঙা চাউল কাম খৰতৰ মানে হিট হৈছে যে জুই আমেজ লৈ আজি সুঙা চাউল পুৰিম আৰু সুঙা চাউল কেনেকৈ কি ধৰণে তৈয়াৰ কৰা হয় সকলো পদ্ধতি আপোনালোকক মই এই ভিডিঅ'টোত জনাম আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব একেবাৰে প্ৰথমৰ পৰা শেষলৈকে তেতিয়াহে সুঙা চাউল কেনেকৈ বনোৱা হয় সকলো পদ্ধতি আপোনালোকে জানিব গতিকে এই কামৰ পৰা আহিছোঁ আৰু ভাগমাৰি অলপ দূৰ তাৰ লগত সুঙা চাউল খাবলৈ মাতিছে তালৈ যাম আপোনালোকে চাই থাকিব আজিৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব স্কিপ নকৰাকৈ নাচাব আৰু স্কিপ মানে কৰি নাচাব আৰু স্কিপ নকৰাকৈ চাব আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সুঙা চাউল কেনেকৈ তৈয়াৰ কৰা হয় সকলো পদ্ধতি মই আপোনালোকক এই ভিডিঅ'টোত জনাব পাৰিম মানে সকলো ধৰণৰ পদ্ধতি আপোনালোকক জনাম আপোনালোকে ভিডিঅ'টো চাই থাকিব ঠাণ্ডাৰ দিনত জুই আমেজ লৈ সুঙা চাউল পোৰাৰ আমেজেই বেলেগ আমাক কলিয়াকাই একদম সুঙা চাউল পুৰি আছে ময়ো লগতে কামৰ পৰা আহি সুঙা চাউল পুৰি আছোঁ ৰ কৰি আছে কি বুজা নাই সুঙা চাউল আমি খাম আজি সুঙা চাউল কেনেকৈ নিৰ্মাণ কৰা হয় তাৰ বিষয়ে এতিয়া কলিয়াই কওঁ হ'ব সুঙা চাউল কেনেকৈ ক'ৰ পৰা হয় এটা চাউলৰ পৰা নহয় সুঙা চাউল কেনেকৈ হয় সুঙা চাউল হ'বলৈ হ'লে এনেকুৱা বাঁহ লাগিব বাঁহৰ পাত থকা বাঁহ সুঙা চাউল খোৱা বাঁহো এক্সট্ৰা থাকে আৰু জাতি বাঁহ এক্সট্ৰা থাকে জাতি বাঁহৰ পৰা নহয় সৰু পাব চুঙা আনি তাত চাউল ভৰাই চাউলটো মানে তিয়াব লাগিব প্ৰথম বাচন এটাত চাউলটো তিওৱাৰ পাছত চুঙাটোত ভৰাই দিয়ে ভৰোৱাৰ পাছত কলপাতে ঠুঙাটো মাৰি দিয়ে মানে হেৰি ফুটাটো তাৰ পৰা এনেকৈ জুইত পুৰি দিয়ে ইফালে তাৰ পৰা চুঙাটো ফালি লাহে লাহে হেৰিটো উলিয়াই দিয়ে এইটো চাউলটো তাৰপৰা ভাত খোৱা নিচিনা হেৰি হৈ দিয়ে চুঙা চাউল হৈ যায় মানে গাখীৰ বা গুড়ৰ সৈতে আপোনালোকে খাব পাৰে তেনেকৈ প্ৰস্তুত কৰা হয় চুঙা চাউল বহুতে চিনি নাপায় সেইটো কাৰণে কৈ দিয়া হৈছে চুঙা চাউল কি বস্তু আজি আমি আঘোণৰ লাষ্টত চুঙা চাউল জুই আমেজ লৈ আজি খাম বুলি ভাবিছোঁ মোকো নিমন্ত্ৰণটো কৰিলে নিমন্ত্ৰণটো কৰাৰ পাছত মই ভাল পাইছোঁ খামহি এতিয়া চুঙা চাউলৰ বিষয়ে আপোনালোকক ক'লোৱেই কেনেকৈ মানে হেৰি কৰা হয় তৈয়াৰ কৰা হয় চুঙা চাউলটো যিসকলে নাজানে তেওঁলোকে আনকো উপকৃত কৰিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব সেয়াই আপোনালোকক অকণমান আগত যে মই দেখুৱালোঁ চুঙা চাউল কেনেকৈ কি কৰা হয় এয়া চক চুঙা চাউল এয়া ভালকৈ আপোনালোকক বেক কেমেৰা কৰি মই দেখুৱাই দিম আপোনালোকে কি কৰা হয় মানে সকলো পদ্ধতি আপোনালোকৰ এই ভিডিঅ'টো দেখিবলৈ পাব চুঙা চাউলৰ কোনে অসমীয়া মানে চুঙা চাউল খায় তাৰ ওপৰত আপোনালোকে এই ভিডিঅ'টো হ'ব আৰু চুঙা চাউল কি হৈছে মই বেক কেমেৰা কৰি আপোনালোক দেখুৱাই আছোঁ চুঙা চাউল এনেকৈ জুইত পুৰি এনেকৈ থৈ দিয়া হয় তাৰ পৰা লাহে লাহে এই বস্তুটো এইটো মই দেখুৱাই দিছোঁ এয়া চক এয়া ধুনীয়াকৈ এইটো পিঠা এটা নিচিনা ভাতৰ নিচিনা হৈ আছে এইটো চাউলটো মানে জলপান বুলি ক'ব পাৰি আৰু এইটো ধুনীয়াকৈ এনেকৈ কাটিব কটাৰ পাছত এইটো ধুনীয়াকৈ চুঙাটো ওলাই একদম লগত গুড় বা চেনি তাৰ ওপৰত গাখীৰ ঢালি এনেকৈ খাব পৰা যায় আৰু এইটো পদ্ধতি আপোনালোকে দেখিলে আৰু নেক্সট পদ্ধতি দেখুৱাম আপোনালোকক মই কেনেকৈ চুঙাৰ পৰা পিঠাটো উলিওৱা হয় চাউলটো মানে চুঙা চাউল খোৱাৰ মাজত আনন্দ আৰু ফূৰ্তি ৰাতি আঘোণৰ শেষত প্ৰায় আমি চুঙা চাউল খাবলৈ লৈছোঁ এনেকৈ চুঙা চাউলৰ আপোনালোকক সৰ্বশেষ মই জনাই আছোঁ যে কেনেকৈ গুচোৱা হয় আপোনালোকক বেক কেমেৰা কৰি মই দেখুৱাই দিম কেনেকৈ চুঙা চাউলটো গুচোৱা হয় এনেকৈ চুঙা চাউলটো আপোনাৰ কটাৰ পাছত এনেকুৱা ধৰণে চুঙাটো পিঠাটো উলিয়াই এনেকুৱা বাচনত থয় তাৰ পৰা আমাক দিয়ে আজিকালি হেৰিয়ত চুঙা চাউলটো মানে কোনেও বুজি নোপোৱা হৈছে সেইটো কাৰণে ভাবিলোঁ অলপ ভিডিঅ' বনাই আপোনালোকক অকণমান জ্ঞান দিওঁ তাকে ভাবি চুঙা চাউল এনেকৈ কাটি এনেকৈ দিয়ে চুঙা চাউলটো বৰ্তমান আমাৰ গুচাই হ'ল গুচাই হ'ল কিন্তু গুচোৱাৰ পিছত আমি মতে কৈছিলোঁ আপোনালোকক বাচনটোত থ'ব লাগিব এতিয়া বাচনটোত কেনেকৈ থোৱা হয় সেইটো দেখুৱাম ফাইনেলি সেই সময়টো আহিল যিটো সময়ৰ বাবে মানে মই অপেক্ষা কৰি আছিলোঁ চুঙা চাউল আপোনালোকক ক'লোৱে যে চুঙা চাউল কেনেকৈ কি ধৰণে প্ৰস্তুত কৰা হয় আৰু তাৰ পাছত এতিয়া আমি মই যে কৈছিলোঁ গুড় চেনি গাখীৰ এনেকৈ দি আমি মানে চুঙা চাউলটো খোৱা হয় সেইটো চুঙা চাউলটো এতিয়া এনেকৈ খোৱা হয় আৰু এই বস্তুটো মানে মই জনাত ৰাতিপুৱা খাই বেছি টেষ্টি লাগে আৰু এনেকৈ কাঁহৰ বাতিত মানে খাম এতিয়া চামুচে খাব নোৱাৰি মানে যিহেতু বৰা চাউলৰ কাৰণে আঠা আৰু যিয়ে নহওক আমি খাওঁ আৰু ভিডিঅ'টো বেছি নহয় যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব